Namaskar, Huprobat, Apuni Saise, News 18 Assam North Eastত, Eya Good Morning 18, Moi Joyanta Madhav Goswami. Prothome Jonao, Nagaon Bispuronor Khobor. Nagaon Kondoli Sthito Arukir Firing Fieldot Nikha Bispuronor Ghotona. Arukir Poritokto Boma Bispuronot Ahoto Hol Sari Jonko Kikhor. Gurutorbhabe Ahoto Hoise, Mongoleshwar Sautal Aru Ronju Modi Namor Kikhor Duta. Duike Nagaon Medical College Hospitalot Bharti Korua Hoy, Anhate, Samanyabhabe Ahoto Hoy Nitumoni Gogoi Aru Bikash Sautal Namor An Duti Kikhor. ঘটনাস্থলিত নিখাই আরুকি উপস্থিত হয়ে আরম্ভ করে ঘটনার তদন্ত কার অসাবধানতার বাবে এই বিস্ফোরণ সংঘটিত হবলে পালে যাক লৈ এই মুহূর্তত নগাঁওত চাঞ্চল্য আতঙ্ক অব্যাহত আছে ভয়ঙ্কর বোমা বিস্ফোরণ সংঘটিত হয় আরুকির ফায়ারিং ফিল্ডত নিখা এই বিস্ফোরণের ঘটনা সংঘটিত হয় আরুকির পরিত্যক্ত বোমা বিস্ফোরণত আহত হল চারিজন কিশোর এটা বোমা পড়ি আছিল আর এই পরিত্যক্ত বোমাটো হাতত লৈ খেলি থকার সময়তে বিস্ফোরিত হয় সারিজনক কিশোর আঘাত প্রাপ্ত হয়েছে গুরুতরভাবে আহত হয়েছে মঙ্গলেশ্বর সাউতাল আর মঞ্জু মডি নামর আন দুটি কিশোর দুইকে নগাঁও মেডিকেল কলেজ হাসপাতালত ভর্তি করা হয় আনহাতে এই বিস্ফোরণত সামান্যভাবে আহত হয়েছে নিতুমণি গগৈ আর বিকাশ সাউতাল নামর আন দুটি কিশোর ঘটনাস্থলীত নিশাই আরক্ষী উপস্থিত হয়ে আরম্ভ করেছে ঘটনার তদন্ত ভোগালী বিহুর প্রাক্ষণত কন্দলিত সংঘটিত হওয়া এই বোমা বিস্ফোরণে সমগ্র অঞ্চলটোতে ব্যাপক চাঞ্চল্যর সৃষ্টি করেছে ফায়ারিং ফিল্ডত গেছিল গুলি বিচারিবলে আমি তাতে ফায়ারিং পাহাড়ত কন্দলিত হয় গুলি গৈছিল গুলি বিচারিবলে গুলি বিচারিবলে যাওঁতে বোমটো পালে বোলে ভৰিত লাগি গল নেকি লাগাৰ লগে ফুটি গল কেইটা আছিল চাৰিটা আছিল কি কি নাম নামকেইটা তাহাঁতে মই নাজানো মোৰ ভাগিন হয় এইটো নামটো মই জানো আৰু কিমান আঘাত পাইছে এই মোৰ ভাগিনটো আঘাত পাইছে অলপ গেনেটটো কি হয় কেনে আছে চিনি নাপাওঁ নহয় আমি আৰু গেনেট বুলি কৈছিল হয় তেনেকৈ আৰু ফায়াৰিং ফিল্ড আপোনাৰ ফৌজিবিলাক ফায়াৰিং কৰিব যায় তাত অঁ তেনেকৈ নুকুট থাকি গৈছিলে সিহঁতে বুটলি লৈছে সিহঁতে বুটলি মানে চাইছিলে চাগে ফুটি গ'ল লগে লগে এতিয়া আপোনাৰ এয়া ঘাইল হ'ল ঘাইল হোৱাৰ পিছত আৰু এতিয়া বাকী তিনিটা দুটাটো আহিছে আৰু দুটাটো ইয়াই মুকুলিত আনিছে দুটাটো হয় চাৰিটা বাকী দুটা এতিয়া এটা চিভিলত কোনটো চিভিলত আনিছে সেইটো নাজানো আৰু এটাক বুলি বিচাৰি পোৱাই নাই অঁ এতিয়া পাইছে বুলি কৈছে মানে এটা মানে পলাই আছে বিচাৰি পোৱা নাই তাক ভয় খাইছে সৰু পোৱালি অঁ সৰু ইয়াকে লৈ অঞ্চলটোত তীব্র প্রতিক্রিয়া অব্যাহত আছে বিভিন্নজনৰ প্রতিক্রিয়া আছে আমি সেই প্রতিক্রিয়াও আগবঢ়াম কন্দলীৰ ঘটনাক লৈ উদ্বেগ প্ৰকাশ কৰিছে ব্ৰহ্মপুৰৰ বিধায়ক জিতু গোস্বামী আমি জিতু গোস্বামীৰ প্ৰতিক্ৰিয়া আগবঢ়াম লগতে আমাৰ সৈতে সংযুক্ত হৈ আছে নগাঁৱৰ পৰা আমাৰ সাংবাদিক নীলোৎপল বৰা নীলোৎপল এই ঘটনাৰ তদন্ত চলি আছে কাৰ গাফিলতিৰ বাবে কাৰ ভুলৰ বাবে এই বিস্ফোৰণ সংঘটিত হ'বলৈ পালে ফায়াৰিং ৰেঞ্জত সাৱধানতামূলক সুৰক্ষামূলক ব্যৱস্থা লোৱা নহয় নেকি নীলোৎপল নিশ্চয় যিটো ঘটনা সংঘটিত হ'ল সেই ঘটনাক লৈ পেলাই কিন্তু নগাঁৱৰ যি ব্ৰহ্মপুৰ সমষ্টিৰ বিধায়কগৰাকীয়ে কিন্তু উদ্বেগ প্ৰকাশ কৰিছে তেওঁ নিজেও তেওঁ কালি সংবাদ মাধ্যমক জনাইছে কালি যেতিয়া নগাঁও মেডিকেল কলেজত নিশা উপস্থিত আছিলে তাত আহি উপস্থিত হৈ তেওঁ আহতসকলক বুজ লৈছিলে তেতিয়া তেওঁ কৈছিলে যে ফায়াৰিং ৰেঞ্জত যি যদি এই যিটো স্মক চেল পৰি আছিলে তাত কিহৰ বাবে ফেঞ্চিঙৰ ব্যৱস্থা কৰা নহ'ল জয়ন্ত বাইদেউ কথা ক'ব লাগিব যে যিটো ফায়াৰিং ৰেঞ্জ আছিলে তাত কেৱল মাত্ৰ অসম আৰক্ষীয়ে তাত অনুশীলন নকৰে তাত বি এছ এফ ভাৰতীয় সেনা বা বিভিন্ন সংস্থাই তাত গৈ পেলাই অনুশীলন কৰেগৈ গতিকে সেই তেনেকুৱা ৰেঞ্জত যি যদি ওচৰত এনেধৰণৰ যদি গুলী বা এনেধৰণৰ বস্তু পৰি থাকিব পাৰে গতিকে সেই অঞ্চলসমূহ যিটো জনবসতিপূৰ্ণ অঞ্চল কন্দলী পাহাৰৰ কাষতে থকা এটা অঞ্চল গতিকে তাত ফেঞ্চিঙৰ ব্যৱস্থা কৰিব আছিলে ফেঞ্চিঙৰ ব্যৱস্থা কিয় নকৰিলে সেয়া অতিকৈ ৰহস্যজনক আৰু তাৰ বাবে কিন্তু সেই এনেকুৱা এটা ঘটনা সংঘটিত পালে আৰু চাৰিগৰাকী কিশোৰ আহত হৈছে মই জয়ন্ত কথা কৈছো যোৱাকালি যেতিয়া আমি বাতৰি সম্প্ৰচাৰ আছিলোঁ তাৰপিছত নগাঁও আৰক্ষী অধীক্ষক নৱদীপ মহন্তই নিশা আমি তেওঁৰ প্ৰতিক্ৰিয়াও সংগ্ৰহ কৰিছিলোঁ তেওঁ জনাইছিল যে স্মক চেল কিন্তু এই যিটো ঘটনা এই ঘটনাক লৈ বৰ্তমান আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে নাইন ইপিবিএন আণ্ডাৰত থকা ফায়াৰিং ফিল্ডত কেনেধৰণে স্মক চেল পৰি থাকিলে বা এইটো যি আৰক্ষী অধীক্ষকে কৈছে যে এয়া জনহানিকৰ বোমা নহয় ইয়াৰ পৰা কোনো কাৰো মৃত্যু নহয় কিন্তু তথাপিও যিহেতু দুগৰাকী কিশোৰ গুৰুতৰভাৱে আহত হৈছে গতিকে এই বিষয়টো চিন্তাজনক আৰু কিন্তু আটাইতকৈ ডাঙৰ কথাটো হৈছে আৰক্ষী বা যি নাইন ইপিবিএনে কিয় ভালদৰে ফেঞ্চিঙৰ ব্যৱস্থা নকৰিলে কিয় তাত সেই ফিল্ডখনত এয়া সম্পূৰ্ণ দায়খৰা মন্তব্য নীলোৎপল এই বোমাই বিশেষ কোনো ক্ষতি নকৰে এনেকুৱা ধৰণৰ দায়খৰা মন্তব্য নিশ্চয় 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 এই বোমাই ক্ষতি নকৰাটো দায়খৰা মন্তব্য আৰু এটা কথা ক'ব লাগিব
জয়ন্ত সেই যিটো বর্তমান যত কালি ঘটনা সংঘটিত হয়েছে যত নাইন বিবিএনএ যত ফায়ারিং প্র্যাকটিস করে তার যদি আন কোনো ঘটনা সংঘটিত সেই ঠাইতে যদি যেহেতু ফায়ারিং রেঞ্জ হয় তার সুরক্ষার ব্যবস্থাটো অধিক কটকটিয়া করব লাগে কিন্তু আনকি আমি আন কথা বাদ দিছো আন সাধারণ লোকের কথা বাদ বিধায়কগুলোকে খুব নিজে উদ্বেগ প্রকাশ করে জানাইছে যে এই অতিশয় কিন্তু আরক্ষী বা বিভাগীয় হেমাহিভাবে ঘটনা সংঘটিত হয়েছে গতি ইয়ার উপর তদন্ত হব লাগে আর ফায়ারিং রেঞ্জত কিহরভাবে ফেন্সিং ব্যবস্থা করা হওয়া নাছিলে সেই বিষয়টা মুখ্যমন্ত্রীক অবগত করিম বলে কৈছে গতি কালি এটা ঘটনা যদি ঘটনা অনাকাঙ্ক্ষিত ঘটনায় কালি সেই ঘটনা যদি চারিগী কিশোর আহত হয়েছে তার ইতিমধ্যে ভাল খবরটো হৈছে যে আটাইকেইগৰাকী বিপদমুক্ত দুগৰাকী ইতিমধ্যে ঘৰলৈ প্ৰেৰণ কৰা হৈছে দুগৰাকী হয়তো আজি বা কাইলৈ তেওঁলোকক চিকিৎসাৰ বাবে মুকলি কৰি দিয়া হ'ব কিন্তু তথাপিও কিন্তু এটা যি ঘটনা সমিত যি ঘটনাই কিন্তু আতংকিত কৰিলে সকলোকে প্ৰথম অৱস্থাত ভবা হৈছিল যে হয়তো গ্ৰেনেড বিস্ফোৰণ হৈছে বা অন্য বোমা বিস্ফোৰণ হৈছে তাৰপিছত যি যেতিয়া গম পোৱা গ'ল যে যি স্মক চেল মটৰ নিছে আৰু এই ঘটনাটো প্ৰথম আমি সমাবেশ জনোৱাৰ পিছতে পোহৰলে অনাৰ পিছত আমাৰ নিউজৰ বাতৰিত তাৰপিছত আৰক্ষীয়ে জনাবলৈ জনাইছিল যে টু ইঞ্চ মটৰ চেল বুলি কৈছে এই বোমাটোক তেওঁলোকে সেই বুলি কয় আৰু স্মক চেল বুলি কয় কিন্তু এইটো অসম আৰক্ষীৰ নহয় সেইটো হয়তো বি এছ এফৰ জোৱানে পৰীক্ষাৰ বাবে আনিছিলে কিয় পৰি থাকিলে কিয় টু ইঞ্চ মটৰ চেল ক্ষতিকাৰক নহয় কিন্তু তথাপিও এইটো এটা কিন্তু নতুন সেই রহস্য এতিয়া উদ্ঘাটন কৰিব পৰা হোৱা নাই বি এছ এফে ব্যৱহাৰ কৰা নে ভাৰতীয় সেনাই ব্যৱহাৰ কৰা নে আৰক্ষীয়ে ব্যৱহাৰ কৰা সেই সন্দৰ্ভত এতিয়াও নিশ্চিত তথ্য জানিব পৰা হোৱা নাই নীলোৎপল দৃষ্টি ৰাখিব বিষয়টোৰ ওপৰত এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আৰু চাৰিটাকৈ শিশু এনেদৰে আঘাতপ্ৰাপ্ত হোৱা বিষয়টো সহজভাৱে ল'ব পৰা নাই কিন্তু দায়ী কৰা মন্তব্য দিছে যে এনেকুৱা ধৰণৰ স্মক চেল কোনো ধৰণৰ ক্ষতিকাৰক নহয় এনেকুৱা ধৰণৰ এক প্ৰকাৰ দায়ী কৰা মন্তব্য দিয়াক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে নগাঁও আৰক্ষী অধীক্ষকৰ মন্তব্য আহিছে আমি সেই মন্তব্য আগবঢ়াম অনুসন্ধান কৰাৰ পিছত তেওঁলোকক সোধপোছ কৰাৰ পিছত গম পোৱা গ'ল যে কন্দলিত এটা ফায়াৰিং ৰেঞ্জ আছে য'ত ফায়াৰিং প্ৰেক্টিচ কৰা হয় পুলিচৰ বিভিন্ন অৰ্গেনাইজেশ্যনবিলাকে তাৰ পৰা তেওঁলোকে পৰিত্যক্ত এটা চেল পাইছিলে সেইটো তেওঁলোকে উঠাই লৈ আহিছিলে সেইটোৰ পৰাই এই ঘটনাটো সংঘটিত হৈছে আৰু কেনেকৈ হ'ল কেনেকৈ তাত পৰি আছিলে কি আছিলে এইখিনি অনুসন্ধানৰ কথা আমি এইখিনি অনুসন্ধান কৰিম তাৰপিছত আমি এতিয়া যিটো চেল পাইছোঁ আমি প্ৰাৰম্ভিক যিটো দেখিছোঁ সেইটো স্মক বা ইলুমিনেশ্যন চেল বুলি আমি ভাবিছোঁ কিন্তু তাত আমি ভালধৰণে তাত পৰীক্ষা কৰিব লাগিব আৰু কি অৱস্থাত তাত পৰি আছিলে কেনেকৈ পৰি আছিলে কোন অৰ্গেনাইজেশ্যনৰ ফায়াৰিং কৰোঁতে তাত থাকি গ'ল সেইকেইটা বস্তুখিনি অনুসন্ধানৰ কথা আমি এইখিনি চাইছোঁ তাৰে দুজনটো ইতিমধ্যে হস্পিটেলৰ পৰা গৈছিল আৰু দুজনক দুই এটা পৰীক্ষা কৰিবলৈ বাকী আছে তাৰপিছত তেওঁলোকক যাব দিব বুলি আমাক জনাইছিলে হয় তেওঁলোক বিপদমুক্ত অৰুণাচলত পথ দুৰ্ঘটনাত অসমৰ যুৱকৰ মৃত্যু অৰুণাচললৈ ট্ৰাকত কঢ়িয়াই আনিছিল কাৰ্পেট বৰফত পিছল খাই বাগৰি পৰে ট্ৰাকখন মৃত যুৱকজন দক্ষিণ কামৰূপৰ মিৰ্জাৰ কোকৰাঝাৰৰ অৰূপ ৰাজবংশী উদ্ধাৰকাৰী দলে বৰফৰ মাজৰ পৰা উদ্ধাৰ কৰে যুৱকজনৰ মৃতদেহ এয়া অৰুণাচল অৰুণাচলত এটা শোকাবহ পথ দুৰ্ঘটনাত অসমৰ এজন যুৱকৰ কৰুণ মৃত্যু অৰুণাচললৈ ট্ৰাকত কঢ়িয়াই আনিছিল কাৰ্পেট কিন্তু বরফত পিছল খাই বাগরি পড়ে ট্রাকখন থিতাতে প্রাণ হেরায় দক্ষিণ কামরূপর মির্জা কোকরাঝারের অরূপ রাজবংশী নামের যুবকজনে উদ্ধারকারী দলে বরফর মাজর পৰা উদ্ধার করে অরূপর মৃতদেহ মহানগরীত এগারী মহিলার চাঞ্চল্যকর মৃত্যু 35 বছৰীয়া মহিলাগৰাকীৰ মৃত্যুক লৈ আৰক্ষীৰ সন্দেহ এয়া এক হত্যাকাণ্ড বিপৰীতে পৰিয়ালৰ দাবী এয়া এক সাধাৰণ দুৰ্ঘটনা বুধবাৰে নিশা নিজৰ বাসগৃহতে ৰহস্যজনকভাৱে মৃত্যু আঁকোৱালি লৈছিল মুনমুন বেগম নামৰ এগৰাকী মহিলাই ঘৰৰ ভিতৰতে কোঠাত পৰি মৃত্যু হোৱা বুলি দাবী কৰিছিল মহিলাগৰাকীৰ পুত্ৰই কিন্তু আৰক্ষীৰ সন্দেহ এয়া এক হত্যাকাণ্ড কিয়নো মহিলাগৰাকীৰ মূৰৰ পিছফালে আছিল আঘাতৰ চিন আৰক্ষীৰ সন্দেহ এয়া এক হত্যাকাণ্ড কিয়নো ইয়াৰ পূৰ্বে ঘৰটোত সংঘটিত হৈছিল চাৰিটাকৈ হত্যাকাণ্ড এই মহিলাগৰাকীৰ স্বামী মতলেব আলীকো 2005 বৰ্ষত
পাবলী মৈদাম বজাৰৰ দুৰ্বৃত্তই ঘপিয়াই হত্যা কৰিছিল। ইয়াৰ পূৰ্বে মতলেবালিৰ ভাতৃ মুন্না আলী আৰু ঘৰৰ বনকৰা যুৱক স্বপন দাসকো পৃথকে পৃথকে তিনিটা বছৰৰ ভিতৰতে হত্যা কৰা হৈছিল। মতলেবালিৰ পিতৃ মহাপত আলীকো 2007 চনত দুৰ্বৃত্তই হত্যা কৰি ভৰলমুখৰ শান্তিপুৰৰ ৰেল লাইনত পেলাই থৈ গৈছিল। ইয়াৰ পিছতেই মতলেবালিৰ পত্নীৰো ৰহস্যজনক মৃত্যু ঘটাত আৰক্ষী বাধ্য হৈছে এয়া এক হত্যাকাণ্ড বুলি সন্দেহ কৰিবলৈ। মতলেবালিক মই দেউতা নাজানো, তোকোতো হত্যা কৰাইছিলে? মোৰ আগৰ কথা বাৰু, তেতিয়া মই সৰু আছিলো। তোমাৰ পৰিয়ালৰ ইতিমধ্যে চাৰিজনক হত্যা কৰা হৈছিল, তোমাৰ ককা, তোমাৰ খুৰা, তোমাৰ এজন কাম কৰা স্বপন দাস। মই তেওঁলোকক এতিয়া এনেকৈ মই গম নাপাওঁ কি হয়, পাপাৰটো মই জানো খালি, বাকী মই কাৰো গম নাপাওঁ কাৰণ মই সৰু আছিলোঁ, বাকী এতিয়া মই নাজানো। শুকুৰবাৰে আৰক্ষী বাসগৃহত উপস্থিত হৈ পুত্ৰৰ ভাষ্য সংগ্ৰহ কৰি মহিলাগৰাকীৰ মৃত্যুৰ ঘটনাৰ নাট্য ৰূপায়ণ কৰাৰ চেষ্টা কৰে। তোমালোকে একো ডাউট নাই? নাই নাই, কাৰণ আমাৰ আগতে এক্সিডেণ্ট হৈছে ন, আমি নিজে লৈ যাই থাকোঁতে দেখিছোঁ মাথাত বহুত জোৰে মানে দুখ পাইছিলে। মুনমুন বেগমৰ মৃত্যু কেনেকৈ সংঘটিত হৈছিল এই সকলো ঘটনা সঠিক তদন্তৰ পিছতহে ওলাই পৰিব। অজয় বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰু ৰহস্যৰ মেৰ পেছত সোমাই পৰা এটা ঘটনা, কাৰণ আমি প্ৰতিবেদনত আগবঢ়াইছোঁ যে ৰহস্যজনক কেইবাটাও হত্যাকাণ্ডৰ ঘটনা এই পৰিয়ালটোত ইয়াৰ পূৰ্বে সংঘটিত হৈছে। আৰু অৱশেষত এই মহিলাগৰাকীৰো ৰহস্যজনকভাৱে মৃত্যু হ'ল। মহিলাগৰাকীৰ স্বামীক হত্যা কৰা হৈছিল। মহিলাগৰাকীৰ স্বামীৰ পিতৃক ভাতৃক বনকৰা এজন যুৱকক হত্যা কৰা হৈছিল। চাৰিটাকৈ হত্যাকাণ্ড ইয়াৰ পূৰ্বে সংঘটিত হৈছে এই পৰিয়ালটোত। আৰু এই মহিলাগৰাকীৰ মৃত্যুক লৈ এই মুহূৰ্তত ৰহস্যৰ সৃষ্টি হৈছে, কাৰণ আঘাতৰ চিন স্পষ্ট হৈ আছে শৰীৰত। পৰিয়ালৰ মতে এয়া স্বাভাৱিক মৃত্যু, আৰক্ষীৰ মতে এয়া এক হত্যাকাণ্ড। এই ঘটনাৰ তদন্ত ইতিমধ্যে আৰম্ভ কৰা হৈছে। এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ গুৱাহাটীতে এই মুহূৰ্তত ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে। পূৰ্বৰ হত্যাকাণ্ডসমূহত কোন জড়িত আছিল, সেই সন্দৰ্ভত কিবা ক্লু আছিল নে আৰক্ষীৰ হাতত? পূৰ্বৰ হত্যাকাণ্ডৰ সৈতে এই মহিলাগৰাকীৰ মুনমুন বেগমৰ হত্যাকাণ্ডৰ বা মৃত্যুৰ কিবা সংযোগ আছে নেকি, কিবা যোগসূত্ৰ আছে নেকি, এই সন্দৰ্ভতো বৰ্তমান আৰক্ষীয়ে চলাইছে অনুসন্ধান। মহানগৰীৰ নুনমাটিৰ নিজৰা পাৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ হত্যাকাণ্ড। এগৰাকী বিধৱা মহিলা, 35 বছৰীয়া এগৰাকী মহিলা মুনমুন বেগম, এই মহিলাগৰাকীৰ নাম। কি পৰিস্থিতিত মহিলাগৰাকীয়ে মৃত্যুক সাৱটি ল'লে, যাক লৈ এই মুহূৰ্তত গভীৰ ৰহস্যৰ সৃষ্টি হৈছে। একেটা পৰিয়ালৰে চাৰিজনকৈ পুৰুষক ইয়াৰ পূৰ্বে হত্যা কৰা হৈছে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ বিভিন্ন ধৰণৰ ক্লু সংগ্ৰহ কৰিছে। মহিলাগৰাকীৰ মৃতদেহৰ মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰা হৈছে, আৰু সেই মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন পোহৰলৈ আহিলে আৰক্ষী নিশ্চিত হ'ব এয়া হত্যাকাণ্ড নে স্বাভাৱিক মৃত্যু। মহিলাগৰাকীৰ মূৰৰ পিছফালে আঘাতৰ চিন স্পষ্ট ৰূপত প্ৰত্যক্ষ কৰিছে আৰক্ষীয়ে। ঘটনাস্থলীৰ পৰা প্ৰতিবিধ ক্লু আৰক্ষীয়ে সংগ্ৰহ কৰিছে। শান্তি নিবাস, এয়া শান্তি নিবাসত এই অঘটন সংঘটিত হৈছে। আৰু হত্যাকাণ্ডৰ গোন্ধ এইকাৰণেই পোৱা হৈছে, কাৰণ একেটা পৰিয়ালত ইয়াৰ পূৰ্বে সংঘটিত হৈছে চাৰিটাকৈ হত্যাকাণ্ড। চাৰিগৰাকীকৈ পুৰুষক ইয়াৰ পূৰ্বে দুৰ্বৃত্তই হত্যা কৰিছে। আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত। বিৰিঞ্চি, এটা ৰহস্যজনক মৃত্যু, ৰহস্যজনক ঘটনা, এগৰাকী মহিলাৰ মৃত্যু, মূৰৰ পিছফালে আঘাতৰ চিন আছে, সমান্তৰালকৈ ইয়াৰ পূৰ্বে একেটা পৰিয়ালত সংঘটিত হৈছে আন চাৰিটাকৈ হত্যাকাণ্ড, গতিকে কিবা যোগসূত্ৰ আছে মুনমুন বেগমৰ মৃত্যুৰ সৈতে পূৰ্বৰ হত্যাকাণ্ডৰ? নিশ্চয় জয়ন্ত, যে আচলতে মুনমুন বেগমৰ যি হত্যা, সেই হত্যাকাণ্ডই আচলতে বহু কথা আচলতে উন্মোচিত কৰিছে। শেহতীয়াকৈ বহুকেইটা বিস্ফোৰক তথ্য পোহৰলৈ আহিছে যে এগৰাকী মুনমুন বেগমৰ যি স্বামী আছিল বা শহুৰেক আছিল বা যি দেৱৰেক আছিল, তেখেতসকলে ইতিমধ্যে কেইবাবছৰ পূৰ্বে তেখেতক হত্যা কৰা হৈছিল। হেল্ল' হয়,
হয় বীৰিণ জী, আমি শুনি আছোঁ, আপুনি কওক কাহিনী, আমি শুনিব বিচাৰিম কি ধৰণৰ তদন্ত বৰ্তমান চলি আছে, এই ঘটনাৰ সবিশেষ খবৰ, কি তথ্য লাভ কৰা হৈছে। নিশ্চয় জয়ন্ত, যে মুনমুন বেগমৰ যি হত্যা, সেই হত্যাকাণ্ড আচলতে তেওঁৰ ঘৰত যিহেতু এক ৰহস্যজনক অৱস্থাত মূৰৰ পাছফালে যিহেতু আঘাতৰ তেওঁ চিন আৰক্ষীয়ে পাইছে, যে এইগৰাকী মুনমুন বেগমৰ চাৰিগৰাকীকৈ ব্যক্তি, তেখেতৰ শহুৰেক, তেখেতৰ স্বামী দেৱৰেক আৰু তেখেতৰ ঘৰত বন কৰা যুৱকৰ, আৰু সকলোৰে আচলতে এটা এটা হত্যাকাণ্ডত তেখেতসকলৰ মৃত্যু হৈছে। কাৰোবাৰ যদি ৰেল লাইনত মৃতদেহ উদ্ধাৰ হৈছে, আন কাৰোবাক বজাৰৰ মাজত আচলতে মাছ কটা দাৰে ঘপিয়াই হত্যা কৰিছে। গতিকে এই সমগ্ৰ বিষয়টোক লৈ এইগৰাকী মহিলা যিহেতু কিছুদিন পূৰ্বে তেওঁৰ দ্বিতীয় স্বামীৰ লগত তেওঁ ডিভোৰ্চ হৈছিল, ডিভোৰ্চ হোৱাৰ পাছত তেওঁ নিজৰাপাৰা এটা বাসগৃহত তেওঁ দুই পুত্ৰৰ সৈতে আছিল। কিন্তু কালি যোৱাকালি দিনটোত তেখেতসকলে যিধৰণৰ আচলতে দুই পুত্ৰ ভাষ্য দিছে, যে মাতৃ বাথৰুমত পৰি আচলতে মৃত্যু হোৱা বুলি কৈছে। কিন্তু আৰক্ষীয়ে তদন্ত কৰি এটা কথা তেওঁ গম পাইছে, যে মাতৃৰ মূৰৰ পাছফালে আঘাতৰ চিন আছে বা দেহৰ অন্য স্থানতো আঘাতৰ চিন তেখেতসকলে পাইছে। এই ক্ষেত্ৰত যিহেতু যোৱাকালি দিনটোত সমগ্ৰ বিষয়টো ক্ৰাইম ক্ৰিয়েচন কৰা হৈছে, যে কেনেধৰণে তেওঁক মূৰৰ পাছফালে আঘাত কৰিব পাৰে, কেইজন দুৰ্বৃত্ত থাকিব পাৰে সেই সমগ্ৰ ঘটনাটো, তাক লৈ আৰক্ষীয়ে যিটো তদন্ত অব্যাহত আছে। দ্বিতীয়তে আৰু এটা কথা এই মুহূৰ্তত পোহৰ লৈছে, এইগৰাকী মুনমুন বেগমৰ দিছপুৰৰ এটা পক্ষৰ লগত আচলতে যথেষ্ট ঘনিষ্ঠ বুলি পোহৰ লৈছে। কিয়নো এগৰাকী মুনমুন বেগম প্ৰায় দিছপুৰলৈ অহা যোৱা কৰিছিল, বা MLA হোষ্টেললৈকে হওক বা বিভিন্ন স্থানত দিছপুৰৰ লগত তেওঁৰ এটা সু সম্পৰ্ক আছে। এই ক্ষেত্ৰতো তেওঁ কাৰোবাৰ আচলতে আক্ৰোশৰ বলি হ'ল নেকি, এই ক্ষেত্ৰত আৰক্ষীয়ে যিহেতু তদন্ত চলাই আছে, সমগ্ৰ বিষয়টোক লৈ আজি দিনৰ ভাগত পুনৰ আকৌ আৰক্ষী সেই ঘৰটোলৈ যাব। ঘৰটোত যোৱাৰ পাছত যিসমূহ আচলতে তথ্য ল'ব লাগে, ওচৰ চুবুৰীয়াৰ যি ভাষ্য গ্ৰহণ বা সকলোখিনি আজি আৰক্ষীয়ে গ্ৰহণ কৰিব, তাৰ পাছত আচলতে পোহৰলৈ আহিব যে মুনমুন বেগমৰ হত্যাৰ আঁৰত আচলতে কোন আছে। সেই সময়ত অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ দিছপুৰ কানেকশ্যন, এইগৰাকী মহিলাৰ সৈতে দিছপুৰ কানেকশ্যনৰ তথ্যও এই মুহূৰ্তত সন্মুখলৈ আহিছে। সঘনাই দিছপুৰৰ সৈতে এটা যোগাযোগ আছিল মুনমুনৰ, গতিকে কাৰ সৈতে যোগাযোগ আছিল, কিহৰ কাৰণে এই যোগাযোগ দিছপুৰৰ সৈতে, সেই তদন্ত আওতালৈ আহিবনে নাই, সেই বিষয়ে লক্ষণীয় হ'ব বীৰিণ সিং। কিন্তু জানিব বিচাৰিম, পূৰ্বৰ যি চাৰিটা হত্যাকাণ্ড একেটা পৰিয়ালতে সংঘটিত হৈছিল, সেই হত্যাকাণ্ডত জড়িতসকল পোহৰলৈ আহিছিল নে বীৰিণ সিং, কোন জড়িত আছিল সেই হত্যাকাণ্ডত? নিশ্চয় জয়ন্ত, যে পূৰ্বৰ যি চাৰিটা হত্যাকাণ্ড হৈছিল, সেই হত্যাকাণ্ডৰ সমগ্ৰ তদন্তৰ দায়িত্ব আছিল চানমাৰী আৰক্ষী। কিন্তু বিগত প্ৰায় 10-15 বছৰ হৈ গৈছে যিহেতু সমগ্ৰ হত্যাকাণ্ড, আজিলৈকে কিন্তু কোনো এজন দুৰ্বৃত্তৰ বিৰুদ্ধে চানমাৰী আৰক্ষীয়ে কোনো ধৰণৰ আচলতে সফলতা লাভ বা চাৰ্জশ্বীট দিব নোৱাৰিলে বা সফল হ'ব নোৱাৰিলে, কোনে হত্যা কৰিছে, কেৱল মাত্ৰ অভিযোগৰ ভিত্তিত দুই এজনক সোধপোছ কৰিছিল বা কাৰোবাক কাৰাগাৰলৈ প্ৰেৰণ কৰিছিল, কিন্তু শেষ মুহূৰ্তত আচলতে তেখেতসকলে চাৰ্জশ্বীট দিব পৰা নাছিল যে এই কাৰণতে এই ব্যক্তি, এই অভিযুক্তজনে তেওঁলোকক হত্যা কৰিছিল। আৰু যিহেতু ৰেল লাইনত তেওঁ শহুৰেকৰ মৃতদেহ পোৱা গৈছিল, সেয়া আচলতে কোনো লোকে হত্যা কৰি নি পেলাই দিছিল, কিন্তু সেয়া দেখাব সেই সময়ত সেই দুৰ্বৃত্তই সেয়া আচলতে আত্মহত্যাৰ ৰূপ দিব খোজা হৈছিল। গতিকে সমগ্ৰ বিষয়টোক লৈ মহানগৰ আৰক্ষী কিন্তু ফেইলৰ, যে মহানগৰ আৰক্ষী আচলতে সঠিকভাৱে তদন্ত নকৰাৰ বাবে সেই চাৰিটা হত্যাকাণ্ডৰ অভিযুক্ত আজিও মুকলি আকাশৰ তলত ঘূৰি ফুৰিছে, আৰু সেইসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ নকৰাৰ পিছতে এইগৰাকী মুনমুন বেগমৰ আচলতে ৰহস্যজনক মৃত্যু হৈছে। গতিকে তেওঁৰ মৃত্যুৰ ক্ষেত্ৰত তদন্ত কি গতি লয়, কোনফালে ধাৱমান হয় বা স্থবিৰ হৈ পৰে নেকি, সেয়া যথেষ্ট লক্ষণীয় হ'ব। ধন্যবাদ বীৰিণ জী। কুমাৰ ডেকাই আমাক জনাইছে যে পূৰ্বৰ হত্যাকাণ্ডৰ কোনো ক্লু বিচাৰি নাপালে মহানগৰ আৰক্ষীয়ে, চাৰিটাকৈ হত্যাকাণ্ডৰ ক্লুলেছ হৈ থাকিল চানমাৰী আৰক্ষী, চূড়ান্ত ব্যৰ্থ হ'ল সেই হত্যাকাৰীক চিনাক্ত কৰা। ঠিক তেনেদৰে এতিয়া মুনমুন বেগমৰ এই ৰহস্যজনক মৃত্যুৰ তদন্ত কেনেদৰে চলাই, এই ৰহস্য, এই মৃত্যু ৰহস্য কেনেদৰে ভেদ কৰে আৰক্ষীয়ে, সেয়া হ'ব লক্ষণীয়। গুড মৰ্ণিং 18ত আমি খবৰৰ ধাৰ অব্যাহত ৰাখিম, সময় হৈছে এটা বাণিজ্যিক বিৰতি। আহিছে ভোগালী, চাওঁতে চাওঁতে আহি পালে অসমীয়াৰ প্ৰাণৰ, অসমীয়াৰ হেঁপাহৰ ভোগালী বিহু। কাইলৈ ভোগালী বিহুৰ উৰুকা, আৰু ভোগালী বিহুক আদৰিবলৈ এতিয়া ব্যস্ত হৈছে প্ৰতিগৰাকী অসমীয়া। ইতিমধ্যে বিভিন্ন ঠাইত সাজি উলিওৱা হৈছে আটক ধুনীয়া ভেলাঘৰ, উৰুকাৰ নিশা ভেলাঘৰত লগে ভাগে এসাঁজ খোৱাৰ বাবে সাজু হৈছে প্ৰতিগৰাকী অসমীয়া। এতিয়া বজাৰত ব্যাপক ভিৰ, বজাৰ উভৈনদী হৈ পৰিছে বিভিন্ন ধৰণৰ খাদ্য সম্ভাৰৰে,
মেটমৰা খাদ্য সম্ভাৰ লৈ বজাৰ উপচি পৰিছে আৰু এই বজাৰত এতিয়া গ্ৰাহকৰ ব্যাপক ভিৰ। হেঁপাহৰ ভোগালী বিহু উদযাপন কৰিবৰ বাবে বজাৰলৈ ওলাই আহিছে সকলো। প্ৰয়োজনীয় সকলো বয় বস্তু ক্ৰয় কৰিছে। বিভিন্ন তৰহৰ পিঠা পনা লাড়ু বজাৰত উভৈনদী হৈছে। ভোগালীৰ সামগ্ৰী এয়া প্ৰতিখন বজাৰত চিৰা সান্দহ বৰা চাউলকে ধৰি বিভিন্ন ধৰণৰ সামগ্ৰী পোৱা হৈছে এই বজাৰসমূহত। ভোগালীৰ সামগ্ৰী ক্ৰয় কৰিবলৈ বজাৰত ভিৰ কৰিছে গ্ৰাহকে। আনহাতে গুৱাহাটীৰ বজাৰতো এতিয়া লাড়ু পিঠা চিৰা দৈৰ লগতে মেজিও উপলব্ধ হৈছে। ৰেডিমেড মেজিও গুৱাহাটীত এতিয়া উপলব্ধ হৈছে। আমি গুৱাহাটীৰ বজাৰৰ পৰিৱেশ আপোনালোকক দেখুৱাম। আমাৰ সতীৰ্থ সাংবাদিক অসীম দত্তৰ সৈতে সংযুক্ত হৈছোঁ। অসীম, প্ৰতিদিনে আপুনি আমাক দেখুৱাই আহিছে গুৱাহাটীৰ ভোগালী বিহুৰ বজাৰখন, মেজিৰ বজাৰ এইবাৰ গুৱাহাটীত দেখিবলৈ পোৱা হৈছে। ৰেডিমেড মেজি কেনেকুৱা সঁহাৰি লাভ কৰিছে মহানগৰবাসীৰ পৰা? নিশ্চয়কৈ জয়ন্ত, আচলতে আমি ধাৰাবাহিকভাৱে প্ৰতিখন বজাৰ মহানগৰীৰ বিভিন্ন প্ৰান্তৰ বজাৰৰ পৰা আমি সবিশেষ খবৰ জনাবলৈ চেষ্টা কৰিছোঁ, সবিশেষ যি দৃশ্য সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰি আহিছোঁ। ক'ৰবাত যদি ভোগালীৰ বিভিন্ন খাদ্য সম্ভাৰ আৰু ক'ৰবাত ৰেডিমেড মেজি ৰেডিমেড ভেলাঘৰে ভৰি পৰিছে, কাৰণ গুৱাহাটী মহানগৰীৰ যি যান্ত্ৰিকতা বা গুৱাহাটী কংক্ৰিটৰ গুৱাহাটী মহানগৰী যিহেতু যিসকল লোক আছে বাহিৰৰ পৰা বা অন্য ঠাইৰ পৰা আহি যিসকল গ্ৰামাঞ্চলৰ পৰা আহি যিসকল লোকে ইয়াত বসবাস কৰি আছে, ইয়াত নিগাজিকৈ আছে, তেওঁলোকৰ বাবে এটা মেজি খেৰৰ হলেও এটা মেজি আচলতে প্ৰস্তুত কৰা দেখিবলৈ পোৱা গৈছে। আৰু বৰ্তমান সময়ত মই যিহেতু উপস্থিত আছোঁ খানাপাৰাত, আৰু খানাপাৰাৰ পথৰ কাষতে দেখিবলৈ পোৱা গৈছে শাৰী শাৰীকৈ ইটোৰ পিছত সিটো আচলতে বিভিন্ন আকৃতিৰ ৰেডিমেড মেজি ৰেডিমেড ভেলাঘৰ দেখিবলৈ পোৱা গৈছে। আৰু এই ৰেডিমেড মেজি ৰেডিমেড ভেলাঘৰ এতিয়া ক্ৰয় কৰিবলৈ হেতাও পৰা কৰিছে বিভিন্নজন লোকে। আৰু পুৱাৰ ভাগৰ পৰা দেখিবলৈ পোৱা গৈছে ইজনৰ পিছত সিজন গ্ৰাহক আহিছে আৰু তেওঁলোকে তেওঁলোকৰ মন পচন্দৰ যিটো আকৃতিৰ তেওঁলোকৰ যি মেজিয়ে হওক বা তেওঁলোকৰ ভেলাঘৰে হওক তেওঁলোকে নিয়া দেখিবলৈ পোৱা গৈছে। মই সতীৰ্থক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাম। কেৱল মেজি বা কেৱল ভেলাঘৰেই নহয়, সমান্তৰালভাৱে খৰি ইয়াত মজুত কৰি ৰখা পৰিলক্ষিত হৈছে। যদি আপোনাক খৰি লাগে, আপোনাক যদি চুঙা পিঠাৰ বাবে চুঙা লাগে, তেনেহ'লে আপুনি সেই বাঁহৰ চুঙাও পাব। এনেদৰে খৰি জাপি থোৱা পৰিলক্ষিত হৈছে, কাৰণ কংক্ৰিটৰ গুৱাহাটী মহানগৰীখনত খৰিৰ অভাৱ। আৰু সেই খৰিৰ অভাৱ দূৰ কৰিবলৈ মহানগৰবাসীৰ যাতে সেই খৰিৰ অভাৱ দূৰ হয় তাৰ বাবে তেওঁলোকে চেষ্টা কৰা পৰিলক্ষিত হৈছে। এনেদৰে খৰি জাপি ৰখা হৈছে। এফালে আমি যদি চাওঁ ৰেডিমেড মেজি দেখিবলৈ পোৱা গৈছে, আৰু সমান্তৰালভাৱে মই আগলৈ যাবলৈ চেষ্টা কৰিম। কেইবাজনো লোকে আচলতে বৰ্তমান সময়ত যি ৰেডিমেড মেজি সেই ৰেডিমেড মেজি তেওঁলোকে নিৰ্মাণ কৰি থকা পৰিলক্ষিত হৈছে। আৰু তাৰ আগলৈ যদি আমি চাওঁ হাজোৰ ৰামদিয়াৰ যি দৈ, এঠা দৈ, সেই এঠা দৈ কিন্তু দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত যদি মই ক'ব বিচাৰোঁ, কেৱল খাদ্য সম্ভাৰেই নহয়, মেজি ভেলাঘৰ আপুনি লাভ কৰিব। গুৱাহাটী মহানগৰীটো যদি আপুনি বসবাস কৰি আছে, তেনেহ'লে আপোনাৰ সন্তানটিৰ বাবে, আপোনাৰ ঘৰখনৰ বাবে আপুনি এটা মেজি লৈ যাব পাৰে। আৰু সেই মেজিটো আপুনি এই খানাপাৰাৰ এই বজাৰখনলৈ আহি আপুনি নিব পাৰে, সংগ্ৰহ কৰিব পাৰে, ভেলাঘৰ আপুনি সংগ্ৰহ কৰিব পাৰে। আৰু এই মুহূৰ্তত দুজন ব্যক্তি আছে মোৰ ওচৰত, মই তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। দাদা, মেজি নিৰ্মাণ কৰি থকা দেখিবলৈ পোৱা গৈছে, কি ক'ব? বনাইছেতো পৰম্পৰা নিয়ম বনাব লাগে, গুৱাহাটীৰ মানুহ নাপায় না, ইয়াৰ কাৰণে অনা হৈছে, গাঁৱৰ পৰা লৈ আহিছো। বিক্ৰী কেনেকুৱা চলিছে? বিক্ৰী এনে মোটামুটি চলি আছে আৰু টুক টাক চলি আছে, সময় আছেতো, আৰু দুদিন হাতত আছে সময়, এই দুদিন পিছত হৈ যাব, কালি গধূলিতো শেষে হৈ যাব, কাৰণ যোৱা বেলিও আহিছোঁ, তাৰ আগৰ বেলিও আহিছোঁ, তাৰমানে আগৰদিনা সেইটো বস্তু শেষ হৈ যায়। কাইলৈ যিহেতু উৰুকা জয়ন্ত, আৰু উৰুকাৰ প্ৰাকখনত, উৰুকাৰ আগদিনা এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে খৰি অনা দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীৰ পথৰ কাষত, এনেদৰে খৰি দেখিবলৈ পোৱা গৈছে, ৰেডিমেড মেজি দেখিবলৈ পোৱা গৈছে, বিভিন্ন আকাৰৰ মেজি খৰি দেখিবলৈ পোৱা হৈছে। অসীম, দাম কেনেদৰে নিৰ্ধাৰণ কৰা হৈছে? বিভিন্ন আকাৰৰ মেজিসমূহৰ দাম কেনেকুৱা, খৰিৰ দাম কেনেকুৱা? আৰু এই মুহূৰ্তত আমাৰ সৈতে বিক্ৰেতা আছে, বিক্ৰেতাৰ ওচৰলৈ আহিছো। দাদা, কেনেকুৱা বজাৰ, কেনেকুৱা গ্ৰাহকৰ, কেনেকুৱা ভিৰ, সমাগম কেনেকুৱা? এতিয়ালৈকে বেছি হোৱা নাই, যিহেতু কুঁৱলী আঁতৰাই নাই, কুঁৱলী আঁতৰাই নাই, তথাপিতো গ্ৰাহকৰ যি আগমন, সেই আগমন কিন্তু দেখিবলৈ পোৱা গৈছে, কাৰণ কালিলৈ উৰুকা আৰু উৰুকাৰ প্ৰাকখনত এতিয়া বজাৰ ভৰি পৰা পৰিলক্ষিত হৈছে। আৰু এয়া হাজোৰ ৰামদিয়াৰ দৈ হয়, কেনেকুৱা কালিৰ পৰা যিটো আপোনালোক ইয়াত আহিছে, কেনেকুৱা বিক্ৰী? আজি আহিছে আপুনি এই মুহূৰ্তত আমি দেখুৱাইছো, এনেদৰে আচলতে ৰেডিমেড মেজি দেখিবলৈ পোৱা গৈছে আৰু প্ৰতিগৰাকী লোক ব্যস্ত হৈ পৰিছে। কি ক'ব দাদা, বজাৰ কেনেকুৱা চলিছে? বজাৰ বৰ্তমান চলা নাই, আজি চলিব আৰু ভাল। অসীম, দাম মেজিৰ দাম আকৌ এবাৰ জানিব বিচাৰিম। অসীম,
বিভিন্ন আকারের মেজিসমূহ আছে, দাম কেনেদরে নির্ধারণ করা হয়েছে, খড়ির দাম কেনেদরে নির্ধারণ করা হয়েছে? হয়, দামৰ কথা মই জানিব বিচাৰিম। যেহেতু আপোনালোকে বিভিন্ন আকৃতিৰ মেজি তৈয়াৰ কৰি আছে, দামসমূহ কেনেদৰে আপোনালোকে নিৰ্ধাৰণ কৰিছে? এইবিলাক আমাৰ 300-400, এইবিলাক 500 আছে। একেবাৰে কম 300 আৰু হাইয়েষ্ট আপোনালোকৰ ওচৰত কিমান আছে? 500 আছে। 500 আছে। জয়ন্ত, যদি মই আগলৈ চাওঁ, আগলৈ গ'লে আমি দেখা পাম যে ইয়াত যিহেতু সৰু আকৃতিৰ যিসমূহ মেজি, সেই মেজিসমূহ দেখিবলৈ পোৱা গৈছে। যদি অকণমান আগলৈ যাওঁ, আগলৈ গ'লে খৰি দেখিবলৈ পোৱা গৈছে আৰু খৰিৰ সমান্তৰালভাৱে মেজি আছে, বিভিন্ন আকৃতিৰ মেজি আছে। গতিকে তেওঁলোকৰ ওচৰলৈ আহিম, তেওঁলোকে কি কয়, তেওঁলোকে কিমান দাম তেওঁলোকে নিৰূপণ কৰিছে, মই সেই কথা জানিবলৈ চেষ্টা কৰিম। মেজি, বিভিন্ন আকৃতিৰ মেজি দেখিছোঁ, কিমান মানৰ পৰা ক্ৰয় কৰিব পাৰিব গ্ৰাহক আহিলে? 200-300 পৰা ক্ৰয় কৰিব পাৰিব। হাইয়েষ্ট কিমান পাৰিব? 400 টকা হাইয়েষ্ট। 400 টকা হাইয়েষ্ট। আৰু খৰি? খৰি 200 টকা আহিব। এমুঠা খৰি 200 টকা? নিশ্চয়কৈ জয়ন্ত, এমুঠা খৰি যদি আপুনি ক্ৰয় কৰে তেতিয়া আপুনি 200 টকাত ক্ৰয় কৰিব পাৰিব। আৰু যিসমূহ মেজি আছে, সেই মেজিসমূহৰ মূল্য 200 টকাৰ পৰা তেওঁলোকে নিৰূপণ কৰিছে। 200 টকাৰ পৰা আপুনি 1000 টকা পৰ্যন্ত আপুনি এই বজাৰখনলৈ আহি আপোনাৰ মনপচন্দৰ যিটো আপোনাক যেনেকুৱা আকৃতিৰ লাগে মেজি, সেই মেজি আপুনি ক্ৰয় কৰিব পাৰিব। আৰু এই মুহূৰ্তত আমি খানাপাৰাৰ দৃশ্য দেখুৱাইছোঁ, সবিশেষ দৃশ্য দেখুৱাইছোঁ। খানাপাৰাত এনেদৰে এতিয়া উৰুকাৰ আগদিনা পুৱাৰ ভাগৰ পৰা, যিহেতু বৰ্তমান সময়ত কুঁৱলীৰ যি আস্বাদন, সেই কুঁৱলীৰ আস্বাদনো কিন্তু আঁতৰা নাই, কিন্তু তাৰ পিছতো দেখিবলৈ পোৱা গৈছে গ্ৰাহকৰ ভিৰ দেখিবলৈ পোৱা গৈছে খানাপাৰাৰ এইখন বজাৰত। জয়ন্ত, ধন্যবাদ অসীম, ধন্যবাদ জনাইছোঁ আপোনাক। অসীমে খানাপাৰাৰ বজাৰত এই মেজিৰ বজাৰখন দেখুৱালে, য'ত বিভিন্ন ধৰণৰ, বিভিন্ন আকৃতিৰ মেজি উপলব্ধ হৈছে, যাতে গুৱাহাটী মহানগৰীত থকা লোকসকলে ভোগালী বিহুৰ দিনা মেজিৰ জুই পুৱাব পাৰে, মেজিত অগ্নিদেৱতাক পূজা কৰিব পাৰে, তাৰ ব্যৱস্থা কৰিছে। লগতে নৱপ্ৰজন্মই যাতে ভোগালী বিহুৰ পৰম্পৰা চাব পাৰে, প্ৰত্যক্ষ কৰিব পাৰে, সকলোবিধ সমল, সকলোবিধ উপাদানেই এনেদৰে এতিয়া উভৈনদী হৈছে কংক্ৰিটৰ গুৱাহাটী মহানগৰীত। আনহাতে উৰুকাৰ বজাৰ এতিয়া ভোগৰ সামগ্ৰীৰে ভৰি পৰিছে। জাগিৰোদবাসী ৰাইজৰ বাবে আহিছে এটা ভাল খবৰ। বৃহত্তৰ জাগিৰোদ ৰাইজে এইবাৰ ডাঙৰ মাছ বিচাৰি হাবাথুৰি খোৱাৰ প্ৰয়োজন নাই, কিয়নো ভোগালী বিহু উপলক্ষে জাগিৰোদৰ কেঁচা মাছ ব্যৱসায়ীখন ঠাই আয়োজন কৰিছে মাঘ বিহুৰ মাছৰ মেলা, য'ত উপলব্ধ হ'ব অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা থলুৱা আৰু সতেজ মাছ। 13 আৰু 14 জানুৱাৰীত অনুষ্ঠিত হ'বলগীয়া এই মাছৰ মেলাত সুলভ মূল্যত লাভ কৰিব ৰৌ, বৰালি, চিতল, ভকুৱা আদি সতেজ মাছ।